एवरीवन वेलकम बैक टू माय चैनल मुनातुन एटा वीडियो ला आपन लोग हकल के स्वागतम जनाइसु आरो आजी वीडियो टू असलते म इंट्रोडक्शन का नेतिया हे स्टार्ट करिसु वीडियो टू करी राखिसलु जेटा म हॉस्पिटल ले गइसलु प्रेगनेंसी टाइम आउट डिलीवरी हुआ आग्निनाखनी वीडियो टू करिसलु आज अपलोड दिसु आखा करिसु साय ভাল পাবো आरो मोर डेट आसिले 10 मार्च 10 তারিখে আছিল আৰু ভিডিওটো আজি দিছো 9 তারিখে মই এডমিট হৈছিল আগদিনাখনি হস্পিটেলত তেতিয়া পৰে অকমান অকমানকে ভিডিও কৰি ৰাখিছিল হেয়াই আপোনালোকক শেয়ার কৰিছো আশা কৰিছো চাই ভাল পাব তেনতে ভিডিওটো আৰম্ভ কৰো আমি হস্পিটেলে যাবলৈ ৰেডি হৈছো পেকিং কৰি লৈছো কিমান কি বস্তু লাগে আৰু আগদিনাখনি যেতিয়া এডমিট হবলৈ কৈছে এয়া গধুলি যাম আৰু এতিয়া দিনত পেকিং কৰি লৈছো কাইলে ডেলিভারি ডেট আছে 10 তারিখ আৰু এয়া পানী কাপোৰ লৈ লৈছো আৰু এয়া টাৱেল ব্লেংকেট জি জি লাগে সব বস্তু লৈ লৈছো আৰু তাৰপিছত এয়া ক্ৰিম পাউডাৰ ডিটাৰজেন্ট বাবল বাথ আৰু এবিলাক বস্তু মই জহাটা পাই কিনি লৈ আনিছিলে আৰু যেহেতু মই ঘৰতে আছিলোঁ ক'তো যোৱা নাছিলোঁ মই তাৰ পৰাই বজাৰ কৰি লৈ আনিব ক'লোঁ আৰু যিহেতু নেপকিন বহুত লাগিব এয়া দুটা পেকেট লৈ লৈছিলোঁ অনলাইন কিনিছিলোঁ মই এটাতে 10খন থাকে বহুত ভাল হয় ছফ্ট হয় আৰু এয়া কাপোৰ হাত দীঘল মই 3টামান কিনি লৈছিলোঁ প্ৰথমতে 3টামানেই কিনি লৈছোঁ কি কি লাগে কেনেকৈ তাৰপিছত এয়া টুপি হাতমোজা তাৰপিছত এনেকৈ দুটা ছেট লৈছোঁ হোৱাইট কালাৰটো ভাল লাগে সেইটো কাৰণে হোৱাইটতে লৈছোঁ তাৰপিছত এয়া ব্লেংকেট বেবী ব্লেংকেট তাৰপিছত টাৱেল এই টাৱেলখন যে ইমান ছফ্ট হয় মায়ে লৈ আনিছিলে ইমান ভাল লাগিছে চুই পানী তাৰপিছত এনেকুৱা টাৱেলো লৈছিলোঁ 3খন টুপি থকা নিচিনা গা ধুই আহিলে মানে এনেকৈ মেৰিয়াই লৈ আহিব পাৰি আৰু ভাল হয় আৰু মা মানে মোৰ ডেলিভাৰী 20 দিনমানৰ আগতে আহিলে যিহেতু মোৰ প্ৰেছাৰো হাই হৈ গৈছিলে আৰু বহুত কিবাকিবি তেনেকৈ ওলাইছিলে আৰু মায়ে ভয়তে আগতে আহি গ'ল সেইটো কাৰণে ভাল হ'ল মোৰ কাৰণেও আৰু মা অহাৰ পিছত ব্লাড প্ৰেছাৰটোও কমি গ'ল অকণমান সহায় হ'ল তাৰপিছত এয়া মায়ে পেকিং কৰি আছে মই বোলো ভিডিঅ' এটা কৰি ৰাখোঁ মেমৰি হিচাপে থাকিব আৰু যিহেতু মই চব মানে মেমৰি থৈ দিবলৈ বিচাৰিছোঁ তেতিয়া তাইও পিছত চাব পাৰিব আৰু আমিও চাব পাৰিম ক'ত কি কেনেকৈ কৰিছোঁ নহ'লে আজিকালিতো থাকি নাযায় নিজৰতো একোৱেই নাই আজিকালি চাবলৈ বুলি ফটো এখনো নাই ক'তনো হেৰালে তেনেকুৱা হৈ যায় সেইটো কাৰণে চব ৰাখি থওঁ বুলি ভিডিঅ'টো কৰি ৰাখিছোঁ চ' এয়া পূৰা একদম পেকিং হৈ আছে চব যি টি হৈ আছে আৰু ৰুম আজি খেলি মেলি হৈ আছে আৰু অলপ ভয় ভয়ো লাগি আছে এক্সাইটমেণ্টো হৈ আছে মানে দুটা মিক্স ফিলিং আৰু চব ভালো লাগিছে ভয়ো লাগিছে এনেকুৱা টাইপ হৈ আছে প্ৰথম এক্সপিৰিয়েঞ্চ যিহেতু চবে কৈছে ভয় নকৰিবা ভয় নকৰিবা তথাপিও কিবা এটা থাকে নহয় জানো আৰু মোৰ আগদিনাখনি বেছি চিন্তা কৰিবলৈও মানা কৰিছে ডক্টৰে আৰু এয়া মিমি ৱাইপছ এনেকৈ অনলাইন আনিছিলোঁ ফ্লিপকাৰ্টৰ পৰা এনেকৈ পেক এটা আছিলে 3টা থকা সেইটোকে লৈ ল'লোঁ আৰু মিমি প্ৰডাক্টটো ভাল বুলি কৈছে আগত যোনবিলাকে মাক হৈছে সেইবিলাকে কৈছে আৰু লগৰ কিছুমানেও কৈছে আৰু এয়া ৰেডি হৈছোঁ যাবলৈ বস্তু ভৰাবলৈ লৈছোঁ আৰু গাড়ীত চবে আগবঢ়াই দিছে আৰু যাবলৈ কাৰণে এয়া হস্পিটেল আহি পালোহি ৰুম এটা ল'লোঁ মাৰ্ঘেৰ তাতে বজাৰৰ মাজত আছে হস্পিটেলখন যিহেতু আজি এডমিট হ'লোঁ আগদিনাখনি আৰু মা আৰু মই দুজনীয়ে থাকিম আৰু তেনেকৈ থাকিবলৈ মানুহ নাই আৰু এয়া আমাৰ ৰুমটো তাৰপিছত এতিয়া ডেলিভাৰী দিনা এয়া অপাৰেশ্যন হৈ আহিলে আৰু আমাৰ বেবী আহি গ'ল আমাৰ কণমানিজনী ছোৱালী এজনী হ'ল আমাৰ এয়া আকৌ ৰাতি দেই আমি মায়ে এয়া ৰাতি লৈ আছে তাই আমনি কৰিছিলে অলপ সেইটো কাৰণে সাৰ পাই আছিলে যে
মা মোৰ লগত একদম হস্পিটেলৰ এডমিট হোৱা দিনাখনিৰ পৰাই আছে। যিমান দিন তাত থাকিছোঁ, 5 দিন থাকিবলগীয়া হ'ল এডমিট কৰা দিনাখনিৰ পৰা। আৰু মোৰ যিমান টোপনি ক্ষতি হৈছে, মাৰো সিমানে হৈছে। মায়ে ৰাতি চাবলগীয়া হৈছে আৰু এয়া মই বিচনাত পৰা। তেনেকৈয়ে অকণমান এনেই ভিডিঅ' কৰি ৰাখিলোঁ আৰু, তেনেকৈ কোনো কৰি দিবলগীয়া নাই যে ভিডিঅ'। তাৰপিছত এয়া শাহুমা দিনত যায়, তেওঁ ভাত পানী বনাই দিয়ে, হাজবেণ্ডে লৈ আনে, তেনেকৈ আৰু চবেই সহায় কৰিছে। আৰু এয়া ননদ আহিছিলে ডিব্ৰুগড়ৰ পৰা, তাইও সেয়া কণমানিজনী, তাইক জিকাইছে আৰু তেনেকৈ দি লৈ যাম বুলি ভণ্টিজনী, তোমাক থৈ যাম এনেকৈ কৈছে আৰু তাই। তাই কৈছে নহ'ব বুলি এনেকৈ কৈছে আৰু। তাৰপিছত এয়া 5 দিনমানৰ পিছত ঘৰলৈ আহিছোঁ আৰু, এয়া হস্পিটেলৰ পৰা ডিছচাৰ্জ দিছে। মায়ে তাইক লৈ আহিছে পিছফালে, আমাৰ আগফালে এনেকৈ বহি আহিছে। তাৰপিছত কেক এটা লৈছোঁ দোকানত, আৰু এইফালে শাহুমা ৰখি আছে আমাক আদৰিবলৈ, মানে কণমানিজনীক আদৰিবলৈ আৰু। নতুনকৈ যিহেতু আলহী আহিছে ঘৰলৈ, লক্ষ্মী আহিছে, আৰু আমি জানেনে থাৰ্চডে মানে ঘৰত আহিছোঁ, বৃহস্পতিবাৰে মিলি গ'ল ঘৰলৈ আহিবলৈ কাৰণে। আৰু মই এয়া 5 দিনমানৰ হস্পিটেলৰ ভিডিঅ' আৰু আজি দিনটোৰ একেলগতে এটা ভিডিঅ' কৰি এনেকৈ শ্বেয়াৰ কৰিছোঁ অলপ অলপ কৰি পানি। আৰু আশা কৰিছোঁ চাই ভাল পালে আপোনালোকে, আৰু যদি কোনোবাই প্ৰথমবাৰ চাইছে তেন্তে ছাবস্ক্ৰাইব কৰি থৈ যাব, আৰু যদি ভাল পালে তেন্তে লাইক এটা কৰি দিব। আৰু নতুন ভিডিঅ' নেক্সট পাৰ্টবিলাক আপোনালোকৰ আগলৈ শ্বেয়াৰ কৰিম, আপোনালোকে চাই ভাল পাব বুলি আশা কৰিছোঁ। আৰু আজিলৈ আহিছোঁ, টাটা, বাই বাই, টেক কেয়াৰ।